নমস্কাৰ মই উৎপল ইমান দিনে জি কাম কৰিব পৰা নাছিল অসমৰ কোনো চৰকাৰ অভিযন্তা অথবা বিশেষজ্ঞই সেই কাম কৰাৰ পথত এবাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ইমান দিনে জি আইডিয়া কোনেও ঢুকি পোৱা নাছিল সেই আইডিয়া এবাৰ অমিত শ্বাহৰ মূৰত সঁচাকৈ কেন্দ্ৰীয় চৰকাৰ ছিৰিয়াছ নে অসমৰ বান সমস্যাক লৈ অসমৰ এই বান দুৰ্যোগৰ ভয়াৱহতা সঁচাকৈ বুজি উঠিছেনে কেন্দ্ৰীয় চৰকাৰে নে বুজাৰ প্ৰয়োজনীয়তা অনুভৱ কৰিব বিচৰা নাই অসমৰ বানপানী সমস্যাৰ সহজ সমাধান অমিত শ্বাহৰ মুখত বিশেষজ্ঞ পৰামৰ্শৰে অমিত শ্বাহে ক'লে পঞ্চাছটা বৃহৎ পুখুৰী খান্দি ব্ৰহ্মপুত্ৰৰ পানী বোৱাই নিলে শেষ হ'ব অসমৰ বানপানী সমস্যা কেৱল বানপানী শেষ হোৱাই নহয় সেই বানপানীৰ পৰাই অসমৰ আৰু কি উপকাৰ সাধন কৰিব পাৰি সেই কথাও ক'লে অমিত শ্বাহে অসমৰ বানপানী সমস্যাক ৰাষ্ট্ৰীয় সমস্যাৰূপে স্বীকৃতি দিয়াৰ প্ৰতিশ্ৰুতি দি যোৱা দহটা বছৰে ৰামঠগন দিয়া হ'ল অসমীয়াক আৰু এইবাৰ পঞ্চাছটা পুখুৰী খান্দি নোহোৱা কৰাৰ কথা অসমৰ বানপানী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটীৰ কৃত্ৰিম বানপানী নোহোৱা কৰিবৰ বাবে বৃহৎ বৃহৎ পুখুৰী খন্দাৰ কথা কৈছিল শিলহাকুত সেই পুখুৰীলৈ গুৱাহাটীত জমা হোৱা পানী বোৱাই নিয়াৰ কথা কৈছিল ঠিক যেন সেই সুৰতে সুৰ মিলালে অমিত শ্বাহেও বিশেষজ্ঞৰ ৰূপত আজব পৰামৰ্শৰে অমিত শ্বাহে কয় যে অসম তথা উত্তৰ পূৰ্বাঞ্চলত অতি কমেও পঞ্চাছটা বৃহৎ পুখুৰী খান্দি মহাবাহু ব্ৰহ্মপুত্ৰৰ পানী বোৱাই নিলেই বানপানীৰ নামত অসমৰ মানুহে ভুগি থকা দুৰ্ভোগ নোহোৱা হ'ব অসমৰ বানপানী সমস্যাক ৰাষ্ট্ৰীয় সমস্যাৰূপে ঘোষণা কৰাৰ দাবী বা প্ৰতিশ্ৰুতি বাদ দিয়া এইবাৰ বানপানীকেই নোহোৱা কৰা হ'ব দেওবাৰে নতুন দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে অসম তথা দেশৰ বান পৰিস্থিতিক লৈ এখন পৰ্যালোচনা বৈঠকত মিলিত হয় য'ত উপস্থিত আছিল কেন্দ্ৰীয় জলশক্তি মন্ত্ৰী চি কে পাটিল আৰু গৃহ সচিব অসম মেঘালয় কেডাৰৰ আই এছ বিষয়া অজয় কুমাৰ ভাল্লা এই বৈঠকত অমিত শ্বাহে পঞ্চাছটা বৃহৎ আকাৰৰ পুখুৰী খান্দি ব্ৰহ্মপুত্ৰৰ পানী বোৱাই নিয়া আৰু ইয়াৰ দ্বাৰা সেই অঞ্চলসমূহত কম খৰচত কৃষি জলসিঞ্চন আৰু পৰ্যটনৰ বিকাশত সহায়ক হোৱাৰ লগতে বানপানীৰ সৈতে মোকাবিলা কৰিব পৰা যাব বুলিও সদৰি কৰে কেন্দ্ৰীয় গৃহমন্ত্ৰীজনে কেৱল সেয়াই নহয় এই পদক্ষেপৰ ফলত স্থানীয় অৰ্থনীতি বিকাশৰো আশা ব্যক্ত কৰিছে অমিত শ্বাহে লগতে অমিত শ্বাহৰ পৰামৰ্শ যে বান ব্যৱস্থাপনাৰ ক্ষেত্ৰত ইছৰোৰ কৃত্ৰিম উপগ্ৰহ চিত্ৰৰ সহায় ল'ব লাগে যি সময়ত অসমৰ মানুহে কেন্দ্ৰীয় চৰকাৰৰ পৰা দাবী কৰি আহিছে অসমৰ বান সমস্যাক ৰাষ্ট্ৰীয় সমস্যাৰূপে ঘোষণা কৰিবলৈ সেই সময়ত কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ উদ্ভৱ পৰামৰ্শ যে পুখুৰী খান্দি এই সমস্যা সমাধান কৰিব পাৰি কেন্দ্ৰীয় চৰকাৰৰ ইয়াতকৈ উদাসীন মনোভাৱৰ আৰু কি প্ৰমাণ থাকিব পাৰে প্ৰতি বছৰে হাজাৰ হাজাৰ হেক্টৰ মাটি খহনীয়াত যায় শ শ লোকৰ মৃত্যু হয় এই বছৰতে এতিয়ালৈকে মৃত্যু হৈছে 27 জনৰ শ শ পশুধনৰ নিধন হয় সম্পদ ধ্বংস হয় তেনে অৱস্থাত কেন্দ্ৰীয় চৰকাৰৰ এই উদ্ভৱ মন্তব্যই কি সূচায় অসমৰ বানপানী সমস্যাক ৰাষ্ট্ৰীয় সমস্যা বা বিৰল উগ্ৰ প্ৰকৃতিৰ দুৰ্যোগৰূপে স্বীকৃতি দিলে দুৰ্যোগৰ ফলত ক্ষতিগ্ৰস্তৰ সকলো ক্ষতিপূৰণ কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা যোগান ধৰাৰ ব্যৱস্থা কৰা হয় কেন্দ্ৰীয় চৰকাৰে NDRFৰ অধীনত অতিৰিক্ত টকা প্ৰদান কৰে প্ৰথম অৱস্থাত কেলামিটি ৰিলিফ ফাণ্ড গঠন কৰি তাৰ বাবে প্ৰথম অৱস্থাত 3:1 অনুপাতত ধন মঞ্জুৰি দিয়ে যদি সেয়া পৰ্যাপ্ত নহয় তেন্তে অতিৰিক্ত সমস্ত ধন নেশ্যনেল কেলামিটি কণ্টিজেঞ্চি ফাণ্ডৰ অধীনত প্ৰদান কৰে যিটো 100% কেন্দ্ৰীয় চৰকাৰে যোগান ধৰে আনকি দুৰ্যোগৰ দ্বাৰা আক্ৰান্ত ঋণগ্ৰস্ত ভুক্তভোগী থাকিলে এই ফাণ্ডৰ যোগেদি ভুক্তভোগীক সেই ঋণ ঘূৰাই দিয়াৰ ক্ষেত্ৰতো ব্যৱস্থা লয় অথবা কোনো নতুনকৈ ঋণ প্ৰদানৰো ব্যৱস্থা কৰা হয় এই ফাণ্ডৰ অধীনত কিন্তু অসমৰ বানপানীক ৰাষ্ট্ৰীয় সমস্যাৰূপে ঘোষণা নকৰি অসমক এই সকলো সুবিধাৰ পৰা ইমান দিনে বঞ্চিত কৰি ৰাখিছে কেন্দ্ৰীয় চৰকাৰখনে আনকি অসমত চলি থকা বিজেপি অগপৰ মিত্ৰজোঁটৰ চৰকাৰখনৰো ইয়াক লৈ কোনো মাথা ব্যথা নাই গতিকে বিজেপি চৰকাৰৰ অধীনত এই সমস্যাই যে কেতিয়াবা স্থায়ী ৰূপ পাব সেই আশাটো চেঁচা পানী ঢালিলে অমিত শ্বাহৰ পুখুৰী খান্দি বানপানী নোহোৱা কৰাৰ এই ধাৰণাই অমিত শ্বাহৰ এই আইডিয়াৰ ওপৰত আপোনালোকৰ কি মন্তব্য জনাব আমাৰ কমেণ্ট বক্সত